স্বাগতম জনাই স্টুডিওত মই সুদীপ তপতিম ভূঞা আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা ব্ৰেকিং নিউজ এবাৰ গহপুৰত সংঘটিত হৈছে ভয়ানক পথ দুৰ্ঘটনা মটৰ চাইকেল আৰু মিনি ট্ৰাকৰ মাজত সংঘটিত হোৱা ভয়ংকৰ পথ দুৰ্ঘটনা আৰু গহপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত টাইম এটৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে আগবঢ়াইছো মটৰ চাইকেল আৰু মিনি ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ এবাৰ গহপুৰত সংঘটিত হৈছে এটা ভয়ানক পথ দুৰ্ঘটনা পুনৰবাৰ জনাইছো দুৰ্ঘটনাত গুৰুতৰভাৱে আহত SDRF জোৱানৰ মৃত্যু আৰু এগৰাকী SDRF জোৱান এই পথ দুৰ্ঘটনাত মৃত্যুমুখত পৰিছে নিহত SDRF জোৱানজনৰ নাম কেশৱ থাপা বুলি জানিব পৰা গৈছে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এবাৰ গহপুৰত নিহত কেশৱ থাপাৰ ঘৰ বিশ্বনাথৰ কুমলীয়াত ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল কেশৱ থাপা আৰু গহপুৰ চিকিৎসালয়ত মৃত্যু ঘটে আহত কেশৱ থাপাৰ যিহেতু এগৰাকী SDRFৰ জোৱান আছিল কেশৱ থাপা পুনৰবাৰ জনাইছো গহপুৰত ভয়ানক পথ দুৰ্ঘটনা মটৰ চাইকেল আৰু মিনি ট্ৰাকৰ মাজত সংঘটিত হয় মুখামুখি সংঘৰ্ষ আৰু মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হয় SDRF কেশৱ থাপা আৰু চিকিৎসালয়ত মৃত্যু হয় কেশৱ থাপাৰ আৰু কিছু দৃশ্যাংশ এই মুহূৰ্তত আহি পৰিছে আমি দৃশ্যাংশ দেখুৱাই আছো এখন মিনি ট্ৰাক আৰু বাইকৰ মাজত সংঘটিত হয় মুখামুখি সংঘৰ্ষ আৰু মুখামুখি সংঘৰ্ষৰ ফলতেই মৃত্যুমুখত পৰে SDRF জোৱান কেশৱ থাপা বিশ্বনাথৰ কুমলীয়াত সংঘটিত হৈছে এই ভয়াৱহ পথ দুৰ্ঘটনা পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ এবাৰ গহপুৰত সংঘটিত হৈছে ভয়াৱহ পথ দুৰ্ঘটনা আৰু গহপুৰ চিকিৎসালয়ত মৃত্যু ঘটে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা কেশৱ থাপাৰ আৰু এইখন মটৰ চাইকেল বাইকৰ লগা লাগি গৈছে বাইক চালকজনৰ নামে কেশৱ থাপা দেখা গৈছে